নমস্কাৰ পৰীক্ষাত আহিবলগীয়া কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন আনচাৰ লৈ আমি আছামীয় বুকৰ ফিফট হাণ্ড্ৰেড প্লাছ এম চি কিউ ছিৰিজৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকে জানে যে আমি আছামীয় বুকৰ পোন্ধৰশ এম চি কিউ ডিচকাছ কৰিছোঁ যিসকল বন্ধু বান্ধৱীয়ে আমাৰ বিশ্বাসী বন্ধু চেনেলত আজি প্ৰথমবাৰ নতুন আহিছে আপোনালোকে ভিডিঅ'বোৰ চাব প্ৰথমৰ পৰা আমি আছামীয় বুকৰ চিৰিজটো আৰম্ভণি কৰিছোঁ প্ৰতিটো ভিডিঅ' বহুত ইম্পৰ্টেণ্ট এতিয়া ইউটিউবত বহুত আছামিয় বুকৰ ছিৰিজ আপোনালোকে দেখা পাব কিন্তু আমি আৰম্ভণি কৰিছিলোঁ আছামীয়াৰ বুকৰ ছিৰিজ যিসকল আমাৰ লগত প্ৰথমৰ পৰা আছে তেওঁলোকে গম পাব এতিয়ালৈকে আমি কমে বাৰশমান কুৱেশ্যন ডিচকাছ কৰিছোঁ আৰু বেছি নাই ছ' আপোনালোকে ছিৰিজটো শেষলৈকে চাব আৰু লগে লগে লোচান জিকে ছিৰিজো আপোনালোকে চাবলৈ নাপাহৰিব আজি আপোনালোকৰ এনে কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন আনচাৰ লৈছোঁ আছামীয়াৰ বুকৰ পৰা একদম চিলেক্টিভ যি আপোনাৰ বহুকেইটা একজামত আহি গৈছে এতিয়া এইকেইটা এক্সাম যিকেইটা কুৱেশ্যন মই আপোনাৰ কাৰণে লৈ আহিছোঁ বৰ্তমান দুহেজাৰ তেৰ আহি গৈছে আপোনাৰ এ পি এছ চি হওক বিভিন্ন ধৰণৰ এক্সামতে হওক গতিকে কেনেকুৱা ধৰণৰ কুৱেশ্যন হয় চাই আহকচোন দ্য টেৰাকটা ইণ্ডাষ্ট্ৰী ইন আছাম হেজ ডেভলপ ইন অসমৰ টেৰাকটা উদ্যোগৰ বিকাশ হৈছে দুহেজাৰ ঊনৈছ চনত এতিয়া আপোনালোকে মোক শুধটো দিয়ক যে টেৰাকটা ইণ্ডাষ্ট্ৰী বুলি যে কৈছে টেৰাকটা ইণ্ডাষ্ট্ৰী দুহেজাৰ ঊনৈছ চনত ক'ৰ পৰা ডেভলপ হৈছে আৰম্ভণি ক'ৰ পৰা হৈছে আৰম্ভণি হৈছে তেৰাকোটা উদ্যোগৰ ধুবুৰী ডিষ্ট্ৰিক্টৰ পৰা ক'ৰ পৰা ধুবুৰী ডিষ্ট্ৰিকৰ পৰা অপশ্যন চি হৈছে ৰাইট এন্সাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কেঁচা মালৰ অভাৱত অসমৰ তলৰ কোনজন কোটিৰ উদ্যোগৰ শ্ৰমিকে বেছি ক্ষতিগ্ৰস্ত হয় হুইচ অফ দ্য ফলয়িং কটেজ ইণ্ডাষ্ট্ৰি ৱৰ্কাৰছ ইন আছাম ছাফাৰ ম'ষ্ট ডুই টু দ্য পিটি অফ ৰ মেটেৰিয়েল ইয়াৰ ভিতৰত কোনটো শুদ্ধ অপচন চি ইছে ৰাইট এন্সাৰ আই ভৰি আৰ্টিষ্ট বেছি ক্ষতিগ্ৰস্ত হয় নেক্সট কুৱেশ্যন এনচাৰ টেঙা খাটৰ অসম গ্ৰেছ ক্ৰেকাৰ প্ৰকল্পৰ উৎপাদনৰ প্ৰস্তাৱ নাই দ্য আছাম গেছ ক্ৰেকাৰ প্ৰজেক্ট এট টেঙা খাট দাষ্ট নট হেভ দ্য প্ৰপজেল টু প্ৰডিউচ কি প্ৰডিউচ কৰিবলৈ প্ৰস্তাৱ নাই য়েছ অপচন বি ই ৰাইট আনচাৰ পৰ্টলেণ্ড চিমেণ্ট এণ্ড হল' ব্ৰিক্স পটলাইন চিমেণ্ট আৰু ফুটাই থকা ইটা প্ৰডিউচ কৰিবলৈ প প্ৰস্তাৱ নাই গতিকে মনত থাকিব নেক্সট কুৱেশ্যন আনচাৰ দুহেজাৰ এঘাৰ চনত আহিছে এইটো কুৱেশ্যন অসমৰ জনম আয় হিচাপে হিচাপ কৰা দ্য পাৰ্ক কেপিটেল ইনকাম অফ আছাম হেজ বিন কেলকুলেট টু বি এছ গতিকে ইয়াৰ ভিতৰত কোনটো শুদ্ধ ইয়াৰ ভিতৰত এটাও শুদ্ধ নহয় সেইটো মনত ৰাখিব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ উত্তৰ পূব ভাৰতৰ একমাত্ৰ ফচফেটিক খাৰ উদ্যোগ ভাৰতত অৱস্থিত দ্য অনলি ফচফেটিক ফাৰ্টিলাইজাৰ প্লেণ্ট ইন নৰ্থ ইষ্ট ইণ্ডিয়া ইজ লকেটেড এট ক'ত আছে ভাৰতৰ একমাত্ৰ ফচফেটিক খাৰ উদ্যোগ ক'ত আছে বাৰু শুদ্ধ উত্তৰটো হৈছে নামৰূপত আছে ক'ত আছে নামৰূপত আছে অসমত নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ স্বৰ্গ নাৰায়ণ উপাধি গ্ৰহণ কৰা প্ৰথম আহোম সম্ৰাট কোন আছিল হু ৱাজ দ্য ফাৰ্ষ্ট আহোম এম্পেয়াৰ টু এজিউম দ্য হিন্দু টাইটেল স্বৰ্গ নাৰায়ণ য়েছ দা ৰাইট এন্সাৰ ইজ চুয়ুংমং চুয়ুংমঙে প্ৰথম স্বৰ্গ নাৰায়ণ উপাধি গ্ৰহণ কৰিছিল মনত থাকিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কোচবিহাৰৰ পৰা নৰনাৰায়ণপুৰলৈ চৰি কোচবিহাৰৰ পৰা নাৰায়ণপুৰলৈ গোহাঁই কমলে নিৰ্মাণ কৰা গোহাঁই কমল আলিৰ ৰাজত্ব কালত কাৰ ৰাজত্ব কালত নিৰ্মাণ কৰা হৈছিল গোহাঁই কমল আলী কনষ্ট্ৰাক্ট বাই গোহাঁই কমল ফ্ৰম কোঁচবিহাৰ টু নৰনাৰায়ণ ৱাজ বিল্ড ডুৰিং দ্য ঋণ অফ ইয়াতে আৰু এটা কুৱেশ্যন সোমাই আছে যে গোহাঁই কমল গোহাঁই কমল আলি ক'ৰ পৰা ক'লৈ নিৰ্মাণ কৰা হৈছিল তেতিয়া আপোনালোকে লিখিব লাগিব গোহাঁই কমল আলি কোচবিহাৰৰ পৰা নৰনাৰায়ণ নাৰায়ণপুৰলৈ নিৰ্মাণ কৰা হৈছিল কোনে নিৰ্মাণ কৰিছিল

শদিয়া হোৱা গোহাঁই আছিল ফ্ৰণ্টেয়াৰ অফিচাৰ কোন আছিল ফ্ৰণ্টেয়াৰ অফিচাৰ অপচন চি ইচাৰ ৰাইট এনচাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ওঠৰশ ছয়ানব্বৈ চনৰ সৈতে ইয়াৰ ভিতৰত কোনটো ঘটনা জড়িত ইয়াৰ এইটিন নাইণ্টি ফ'ৰ ইজ ৰিলেটেড টু ইয়াৰ ভিতৰত কোনটো জড়িত শুদ্ধটোত হৈছে পথৰঘাটৰ বিদ্ৰোহ পথাৰঘাট ৰিভল্ট ৰিলেটেড গতিকে অপশ্যন চি ইচ এ ৰাইট আনচাৰ মনত থাকিব নেক্সট কুৱেশ্যনটোলৈ আহিছো আহোম মৈদামসকল হ'ল দ্য আহোম মইদাম আৰ আহোম মৈদামসকল কি বাৰু অপশ্যন এ আছে ৰাইট আনচাৰ ইলেটৰেল টেংছ অফ আহোম নবেলিটি এণ্ড কিংছ মনত থাকিব অপচন এ আছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছো আহোম বিবাহক জনসাধাৰণৰ নামেৰে জনা যায় আহোম দ্য আহোম মেৰেজ ইজুলাৰী নেজ আহোমৰ যি বিয়া সেই বিয়া কি নামেৰে জনা যায় জনসাধাৰণৰ মাজত সুদৰটোতো হৈছে আহোম বিবাহক জনসাধাৰণৰ মাজত চাকলাং বুলি জনা যায় কি বুলি জনা যায় চাকলাং বুলি জনায় অপচনে আহিছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কি বংশৰ সময়ত মদন কামদেৱ মন্দিৰ নিৰ্মাণ কৰা হৈছে কাৰ বংশৰ সময়ত ডিউৰিং হুইচ ডাইনেষ্টি মদন কামদেৱ টেম্পুল ৱাজ বিল্ড কাৰ দিনত মদন কাম মদন কামদেৱ যি মন্দিৰ সেয়া নিৰ্মাণ কৰা হৈছিল ইয়াৰ ভিতৰত কোনো শুদ্ধ শুদ্ধ হৈছে পালা ডাইনেছটি পাল ডাইনেছ পাল সাম্ৰাজ্যৰ সময়ত আপোনাৰ মদন কাগজত নিৰ্মাণ কৰা হৈছিল নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ অসমত কি জনপ্ৰিয় নামেৰে পৰিচিত চয়দ চাহ মিলন বাই হোৱাট পপুলাৰ নেম ইজ ছয়দ শ্বাহ মিলন নৌন ইন আছাম শ্বয়দাহ মিলনক অসমত কি নামেৰে জনা যায় শুধটোতো হৈছে আজান ফকীৰ তেখেতক চৰিত চামিলনক আজান ফীৰ বুলি অসমত জনা যায় মনত থাকিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হু ৰড প্ৰহলাদ চৰিত্ৰ প্ৰহলাদ চৰিত্ৰ কোনে লিখিছিল অপশ্যনকেইটা চাই ল'বা প্ৰহলাদ চৰিত্ৰ কোনে লিখিছিল অপশ্যন আছে ৰাইট এন্সাৰ হেম শৰদীয়ে প্ৰহলাদ চৰিত্ৰ লিখিছিল নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ এই বৰ্ষত মুক্তি পালে তৃতীয়খন অসমীয়া চলচ্চিত্ৰ মনোমতি দ্য থাৰ্ড আছামিছ ফিল্ম মনোমতি ৱাজ ৰিলিজ ইন দ্য ইয়াৰ কোন বছৰত মনোমতি মুক্তি পাইছিল ইয়াতে আৰু এটা কুৱেশ্যন সোমাই আছে যে প্ৰথম অসমীয়া চলচ্চিত্ৰ আপোনালোকে জানে যে জয়মতী দ্বিতীয়খন হৈছে আপোনাৰ ইন্দ্ৰমায়তী এতিয়া তৃতীয়খন আপোনাৰ তৃতীয় ছবিখন কি তৃতীয় ছবিখন হৈছে মনোমতি মনোমতিখন কেতিয়া মুক্তি পাইছিল শুদ্ধটো কমেণ্ট কৰকচোন মনোমতিখন কেতিয়া মুক্তি পাইছিল ইয়াৰ ভিতৰত শুদ্ধত হৈছে ঊনৈছশ একচল্লিছ নাইনটিন ফৰ্টি ওৱানত মনোমতি মুক্তি পাইছিল অপশ্যন চি ইচ এ ৰাইট এন্সাৰ নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ প্ৰথমখন অসমীয়া দৈনিক কাকত বা বাতৰি কাকত কেতিয়া প্ৰকাশ ক'ৰ পৰা প্ৰকাশিত হৈছিল দ্য ফাৰ্ষ্ট আছামিজ ডেইলি নিউজ পেপাৰ বাতৰি ৱাজ পাব্লিছ ফ্ৰম প্ৰথম অসমীয়া দৈনিক কাকত বাতৰি ক'ৰ পৰা প্ৰকাশ হৈছিল ইয়াৰ শুদ্ধ ঋতুত হৈছে অপশ্যন এ যোৰহাটৰ পৰা প্ৰকাশ হৈছিল মনত থাকিব আৰু নেক্সট কুৱেশ্যনটো লৈছোঁ তলৰ কোনখন অসমৰ প্ৰথম চৰকাৰী মহাবিদ্যালয় হুইজ ওৱান অফ দ্য ফলয়িং ইজ দ্য ফাৰ্ষ্ট গভৰ্ণমেণ্ট কলেজ ইন আছাম ইয়াৰ ভিতৰত কোনখন প্ৰথম কলেজ শুদ্ধটোতো হৈছে কটন কলেজ হৈছে প্ৰথম কলেজ অসমৰ ত' বন্ধু বন্ধুসকল আমাৰ পোন্ধৰ হাজাৰ এম চিকিউ ছিৰিজৰ আজি ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাৰিব আছামীয় বুকৰ ইউটিউব আপোনালোকে ইউটিউবত বহুত পাব কিন্তু প্ৰথম আৰম্ভণি আপোনালোকে ইয়াৰ পৰাই পাইছিল চ' আপোনালোকে মই নকওঁ যে আপোনালোকে আছামীয় বুকৰ চিৰিজটো বেলেগত নাচাব চাব কিন্তু আছামীয় বুকৰ চিৰিজৰ লগে লগে আপোনাৰ প্ৰতিটো ভিডিঅ' বহুত ইম্পৰ্টেণ্ট হয় গতিকে আপোনালোকে আমাৰ ভিডিঅ'বোৰ ফ'ল' কৰিব পাৰে যদি ভাল লাগিছিল লাইক কমেণ্ট চাই ল'লে আমাৰ বিশেষ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব আজিলৈ মই অন্য ভিডিঅ' এটা লগ পাব প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম